নমস্কাৰ, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিলোঁ চিকেনৰ এটি বৰ ধুনীয়া ৰেচিপি, মহাৰাণী চিকেন ৰেচিপি। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ল'বলৈ একেবাৰেই নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত গোটা জিৰা এচামুচ দি দিব, গোটা ধনিয়া এচামুচ দি দিব, চফগুটি এচামুচ দি দিব, জালুক এচামুচ দিব আৰু ইলাচি, লং কেইটামান দি দিব। এতিয়া আটাইখিনি শুকানে ভাজি ল'ব লাগিব। মছলাখিনি ভজা হৈছে। এতিয়া মছলাখিনি খুন্দনাত দি ভালকৈ গুড়ি কৰি ল'ব। আপোনালোকে এইখিনি মিক্সিটো গুড়ি কৰি ল'ব পাৰিব ইচ্ছা কৰিলে। এতিয়া মিক্সি জাৰ এটাত ডাঙৰকৈ কটা পিঁয়াজ দুটা দি দিব, কাজু বাদাম কেইটামান দি দিব আৰু এইখিনিও ভালকৈ পেষ্ট বনাই ল'ব। আৰু বাকী মছলাবোৰ ভিডিঅ'টো বনাওঁতে দেখুৱাই যাম, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। এতিয়া চচপেন এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেলখিনি দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে তাত ডালচেনি দুটুকুৰা দি দিব আৰু তেজপাত দুখিলা দি দিব। এতিয়া তাত বনাই লোৱা কাজু আৰু পিঁয়াজৰ পেষ্টখিনি দি লৰাই 1 মিনিটমান সময় ভাজিব লাগিব। এক মিনিট ভজাৰ পিছত সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব, কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপমান দি দিব। তাৰপিছতো লৰাই 1 মিনিটমান সময় ভাজিব লাগিব। এতিয়া আদা নহৰুৰ পেষ্ট 2 চামুচ দি দিব। আদা নহৰুৰ পেষ্টখিনি দিয়াৰ পিছতো লৰাই 2 পৰা 3 মিনিটমান সময় ভাজিব লাগিব। এতিয়া দৈ দি দিব। দৈ 3 চামুচ দি দিব আৰু দৈখিনি দিয়াৰ পিছত 5 মিনিটমান সময় লৰাই ভাজিব লাগিব। এতিয়া গুড়ি কৰি লোৱা মছলাখিনি দি দিব লাগিব আৰু মছলাখিনি দিয়াৰ পিছতো কিছু সময় ভাজিব লাগিব। এতিয়া মাংসখিনি দি দিব। মাংসখিনি দিয়াৰ পিছত ভালকৈ মছলাৰ সৈতে মাংসখিনি ভাজিব লাগিব। দহ মিনিটমান সময় লৰাই ভাজিব লাগিব। এতিয়া
পানী দি দিব। পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। গেছৰ জুই কমত ৰাখিব। ঢাকনিখন লগাই দিব আৰু ঢাকনিখন লগাই মাংসখিনি সিজিব দিব 15 মিনিটমানৰ কাৰণে। 15 মিনিট পিছত ঢাকনিখন গুচাই ল'ব। মাংসখিনি প্ৰায় ৰেডি হৈছে আৰু এবাৰ ভালকৈ মিহলাই ল'ব আৰু কেঁচা জলকীয়া 3-4টা দি দিব লাগিব আৰু কচুৰি মেথি অলপমান দি দিব। কচুৰি মেথি আৰু কেঁচা জলকীয়া দিয়াৰ পিছত 3 মিনিটমান সময় উতলাব লাগিব। 3 মিনিট পিছত গেছৰ জুই নুমুৱাই দিব আৰু এয়া মাংস প্ৰায় ৰেডি হৈ যাব। মোৰ এই মাংসৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। পুনৰ উপস্থিত হ'ম আন এটি ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ।